নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিলোঁ এখন টেষ্টি দাইলৰ ৰেচিপি। দাইলখন বুটৰ দাইল আৰু পাচলিৰ সৈতে বনোৱা হৈছে। যদি আপোনালোকে এই পদ্ধতিত বুটৰ দাইল বনাই খোৱা নাই, এবাৰ বনাই খাই চাব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। বুটৰ দাইলখিনি তিয়াই কোমলাই সিজাই ল'ব। গাজৰ, ফুলকবি, কেপচিকাম আৰু আলুখিনি জোখত কাটি ল'ব। আদা, নহৰু আৰু জলকীয়াখিনি খুন্দি ল'ব। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেলখিনি দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে শুকান জলকীয়া, পাঁচফোৰণ আধা চামুচ আৰু খুন্দি লোৱা জলকীয়া, আদা, নহৰুৰ পেষ্টখিনি দি 30 ছেকেণ্ড সময় ভাজি ল'ব, যেতিয়ালৈকে নহৰুৰ পৰা কেঁচা গন্ধ গুচি নাযায়। সোৱাদ অনুসৰি নিমখ, হালধি গুড়ি, জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান দি আটাইখিনি 1 মিনিটমান সময় ভাজি ল'ব। 1 মিনিট ভজাৰ পিছত তাত কাটি লোৱা পাচলিখিনি দি দিব আৰু পাচলিখিনিও লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। পাঁচ মিনিট ভজাৰ পিছত ঢাকনিখন লগাই দিব আৰু গেছৰ জুই কমত ৰাখি কিছু সময় পাচলিখিনি লৰাই ভাজি থাকিব। এতিয়া সিজাই লোৱা বুটৰ দাইলখিনি দি দিব আৰু দাইলখিনি দিয়াৰ পিছত পাচলিখিনিৰ সৈতে ভালকৈ মিহলাই ল'ব। এইখন দাইল খাবলৈ খুব জুতি লাগে। এতিয়া গৰম মছলা গুড়ি আধা চামুচ দি দিব, দি ভালকৈ মিহলাই ল'ব। পাচলিখিনি ভালকৈ সিজি দাইলখন ঘন হৈ আহিলে তাত কচুৰি মেথি দি দিব আৰু ধনিয়া পাত থাকিলেও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। কচুৰি মেথিখিনি দিয়াৰ পিছত 1 মিনিটমান সময় পুনৰ উতলাব লাগিব। এয়া পাচলি দি ৰন্ধা বুটৰ দাইল ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। আৰু এই দাইলখন আপোনালোকে গৰমে গৰমে ভাত, ৰুটি নতুবা পৰঠাৰ লগত বনাই পৰিৱেশন কৰিব পাৰিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।